মাংস ধুইছা? মাংসই ধুই বেচিনটো চোন ব্লক হৈ গ'ল, বেচিনটো চাফা কৰিব লাগিব, এইটো ব্লক হৈ গ'ল। লাইটটো দি দিওঁ ৰ'বা, দেখা পোৱা নাই। তাৰমানে এই পিচ ডাঙৰ লেগ পিচ, ছোৱালীজনী তাৰমানে সৰু নাখায়, এনেকৈ ডাঙৰ মাংস খাই ভাল পায়, এক পিচে খায় তাই, সেইকাৰণে তাইৰ কাৰণে এক পিচ ডাঙৰ এনেকৈ লৈ আহোঁ আৰু সদায় যেতিয়া মাংস আনো। তাই খাই ভাল পায়, সেইকাৰণে ভাল পায় তাই। এই ক'বই তাই, পাপা ডাঙৰ লেগ পিচ আনিছেনে ডাঙৰ বুলি কয়, তাই ডাঙৰ ক'ব নোৱাৰে আচলতে। এই বেচিনটো ব্লক হৈ গ'ল, এই মোৰ মাংস ধোৱা হৈ গ'ল ভালদৰে। এই দেখিছেনে, এই আদা নহৰু খুন্দি থৈছে, পিঁয়াজ জলকীয়া এইবিলাক চব ৰেডি কৰি থৈ দিছে। তোমাক জলকীয়াৰ গুড়া এইটো আনিব দিয়া নাছিলোঁ, তোমাৰ বেলেগ আনিব দিছিলোঁ, কিয় আনিছা এইটো? অলপ মাংসত অলপ জ্বলা নহ'লে ভাল নালাগে, অলপমান জ্বলা লাগে। এইটো আমাৰ চিক্ৰেট, চিক্ৰেট নহয়, বহুতে দিয়ে একচুৱেলি, কিন্তু মই খাই বিৰাট ভাল পাওঁ। অলপমান যদি চেনি ইয়াতে দি দিয়ে, বেছি মিঠা হোৱাকৈ নহয় আৰু, অকণমান চেনি যদি ইয়াতে দিয়া হয়, চাবচোন অকণমান পিছত কালাৰটো অলপমান ব্ৰাউন কালাৰ হৈ যাব, খালি দোৱাই পেলাব নালাগে, অলপ দিয়া, অলপ দিয়া, হ'ব। এতিয়া চাব এইখিনি কালাৰটো চেঞ্জ হৈ যাব, ডালচেনি ইলাইচি চব দিয়া হৈছে ন, শুকান জলকীয়া, শুকান জলকীয়াও দিয়া হ'ব ইয়াতে। এই লোৱা এইটো শুকান জলকীয়া দি দিয়া, ৰ'দ ওলাই আছে ধুনীয়া। এতিয়া আমি দিম পিঁয়াজ। আমি কিন্তু ৰেচিপি শিকোৱা নাই দেই, আমি কিন্তু যেনেকৈ ঘৰত বনাইছোঁ সেইকাৰণে আপোনালোকক দেখাইছোঁ অলপমান, যে আমি কেনেকৈ বনাই খাওঁ আৰু, এনেকৈ খাব ভাল লাগে ন। পিঁয়াজটো অলপমান ব্ৰাউন কালাৰ দি দিয়া, আচলতে মাংসখিনি দি দিয়া হ'ল, মাংসখিনি মই দি দিলোঁ, তাৰপিছত ইয়াতে জলকীয়াৰ গুড়া, তাৰপিছত এই বাকী মছলা যিবিলাক জিৰাৰ গুড়া, গৰম মছলা এইবিলাক দিছোঁ। দি পিনে আকৌ ইয়াতে হালধি গুড়া অকণমান দিম, এই জিৰাৰ গুড়া দিছোঁ, তাৰপিছত ইয়াতে কি অলপমান বিৰিয়ানী মছলাও আছিলে সেইখিনিও দিয়া হ'ল। তাৰপিছত হালধি গুড়া দি অকণমান লৰাই দিলোঁ, নহ'লে তলাত লাগি যাব বুলি ভয় লাগি গৈছিল কিজানি, মানে জুইটো অলপমান বৰুৱা আছিলতো সেইকাৰণে। তাৰপিছত নিমখ দিয়া হ'ল, নিমখখিনি দিলে মানে মাংস সিজিবলৈ সুবিধাও হয় আৰু মাংসত যেন নিমখখিনি সোমাই ভাত। এতিয়া খাব মোৰ লোভে লাগি আছে, এনেকুৱা হৈছে, বঢ়িয়া হৈছে, ভাল হৈছে, অলপ নিমখ কম হৈছে। এই আলু পোৰা আৰু এইটো ৰঙা জলকীয়াটো খাবা নেকি তুমি, পাৰিবা?